পুলিশে নিজৰ ক্যারেক্টাৰ বদলাব লাগিব। আগতে যি দাবি হুমকি মাৰি যি ধৰণে চলিছিল সেই ব্যৱস্থা নচলিব। পুলিশৰ শীৰ্ষতম অফিচাৰ হলেও তেওঁ এৰেষ্ট হ'ব। আমি এই ধৰণৰ ডিজিপিয়ে ইতিমধ্যে সকলোকে বাৰ্তা দিছে আৰু ডিজিপিয়ে যিখিনি কথা কৈ আছে সেইখিনি এছ পি লেভেললৈকে সকলো অফিচাৰে বুজি পাব লাগে, কাৰণ ডিজিপিয়ে কোৱা কথাখিনি আমাৰ কথা। আৰু সেইকাৰণে আজি আমি এছ পিৰ বিপক্ষেও আমি একশ্যন লৈছোঁ। আৰু এনেকুৱা ধৰণে দুখীয়া মানুহক যন্ত্ৰণা দিয়াৰ যদি অভিযোগ পোৱা যায় আৰু যদি প্ৰমাণিত হয় আমি সকলোৰে বিপক্ষে ব্যৱস্থা ল'ম। আৰু সেই ক্ষেত্ৰত ডিজিপিক আমি ফুল অথৰিটি দি থৈছোঁ। পুলিচে নিজৰ কেৰেক্টাৰ বদলাব লাগিব। আগতে যি দাবী হুমকি মাৰি যি ধৰণে চলিছিল সেই ব্যৱস্থা নচলিব। পুলিচৰ শীৰ্ষতম অফিচাৰ হ'লেও তেওঁ এৰেষ্ট হ'ব। আমি এই ধৰণৰ ডিজিপিয়ে ইতিমধ্যে সকলোকে বাৰ্তা দিছে আৰু ডিজিপিয়ে যিখিনি কথা কৈ আছে সেইখিনি এছ পি লেভেললৈকে সকলো অফিচাৰে বুজি পাব লাগে, কাৰণ ডিজিপিয়ে কোৱা কথাখিনি আমাৰ কথা। আৰু সেইকাৰণে আজি আমি এছ পিৰ বিপক্ষেও আমি একশ্যন লৈছোঁ। আৰু এনেকুৱা ধৰণে দুখীয়া মানুহক যন্ত্ৰণা দিয়াৰ যদি অভিযোগ পোৱা যায় আৰু যদি প্ৰমাণিত হয় আমি সকলোৰে বিপক্ষে ব্যৱস্থা ল'ম। আৰু সেই ক্ষেত্ৰত ডিজিপিক আমি ফুল অথৰিটি দি থৈছোঁ। পুলিচে নিজৰ কেৰেক্টাৰ বদলাব লাগিব। আগতে যি দাবী হুমকি মাৰি যি ধৰণে চলিছিল সেই ব্যৱস্থা নচলিব। পুলিচৰ শীৰ্ষতম অফিচাৰ হ'লেও তেওঁ এৰেষ্ট হ'ব। আমি এই ধৰণৰ ডিজিপিয়ে ইতিমধ্যে সকলোকে বাৰ্তা দিছে আৰু ডিজিপিয়ে যিখিনি কথা কৈ আছে সেইখিনি এছ পি লেভেললৈকে সকলো অফিচাৰে বুজি পাব লাগে, কাৰণ ডিজিপিয়ে কোৱা কথাখিনি আমাৰ কথা। আৰু সেইকাৰণে আজি আমি এছ পিৰ বিপক্ষেও আমি একশ্যন লৈছোঁ। আৰু এনেকুৱা ধৰণে দুখীয়া মানুহক যন্ত্ৰণা দিয়াৰ যদি অভিযোগ পোৱা যায় আৰু যদি প্ৰমাণিত হয় আমি সকলোৰে বিপক্ষে ব্যৱস্থা ল'ম। আৰু সেই ক্ষেত্ৰত ডিজিপিক আমি ফুল অথৰিটি দি থৈছোঁ। পুলিচে নিজৰ কেৰেক্টাৰ বদলাব লাগিব। আগতে যি দাবী হুমকি মাৰি যি ধৰণে চলিছিল সেই ব্যৱস্থা নচলিব। পুলিচৰ শীৰ্ষতম অফিচাৰ হ'লেও তেওঁ এৰেষ্ট হ'ব। আমি এই ধৰণৰ ডিজিপিয়ে ইতিমধ্যে সকলোকে বাৰ্তা দিছে আৰু ডিজিপিয়ে যিখিনি কথা কৈ আছে সেইখিনি এছ পি লেভেললৈকে সকলো অফিচাৰে বুজি পাব লাগে, কাৰণ ডিজিপিয়ে কোৱা কথাখিনি আমাৰ কথা। আৰু সেইকাৰণে আজি আমি এছ পিৰ বিপক্ষেও আমি একশ্যন লৈছোঁ। আৰু এনেকুৱা ধৰণে দুখীয়া মানুহক যন্ত্ৰণা দিয়াৰ যদি অভিযোগ পোৱা যায় আৰু যদি প্ৰমাণিত হয় আমি সকলোৰে বিপক্ষে ব্যৱস্থা ল'ম। আৰু সেই ক্ষেত্ৰত ডিজিপিক আমি ফুল অথৰিটি দি থৈছোঁ।